হাই ফ্রেন্ডস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আজি মই বহুত দিনৰ মূৰত ভিডিঅ' দিলোঁ, আপলোড দিলোঁ। আপুনি বহুত বিশেষ কাৰণৰ কাৰণে ভিডিঅ' দিব পৰা নাই, আৰু মই আহিলোঁ এতিয়া এটা দাদাৰ বিয়া খাই আহিলোঁ। তো ভিডিঅ' এটা সৰুকৈ ভিডিঅ' বনালোঁ, ব্লগ বহুত দিন দিয়া নাই। যদি ভিডিঅ'টো কেনেকুৱা লাগে চাব, যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। আরে
Ada hasan tolong desil jam lagi ya. Nah, lagi. Nah, terus bagi besar hasan dia, zokat dia.